আপনাদের জানি ভাল পাব যে এই বিদ্যালয়খনের প্রথমবারের কারণে মেট্রিকত অর্থাৎ HSLCত স্থান লাভ করেছে এগারী ছাত্রীয় আর প্রথমবারতেই প্রথম স্থান দখল করেছে। এই বিদ্যালয়খনের কারণে নহয়, আজি নারায়ণপুরের কারণে একটা গৌরব কহিয়াই আনিছে এগারী মেধাবী ছাত্রীয়। মূলত বিদ্যালয়খনের প্রধান আচার্য মেধাবী ছাত্রীগী তখেতর মাতৃ আর বিদ্যালয় পরিচালনা সমিতির সভাপতি এখেসকল এই মুহূর্তত আছে। মই অকণমান তেওঁলোকৰ লগত এই মুহূর্তত মই কথা পাতিম। মই প্রথমতেই মেঘাশ্রীর কাষলৈ আহিছো, যি আজি প্রথম স্থান দখল করে গোটেই অসমৰ ভিতৰত এক তেওঁ ইতিহাস রচিছে, কারণ 99% নম্বর লাভ করেছে আর যতদূর সম্ভব হাইস্কুল শিক্ষান্ত পরীক্ষাত প্রথমবারের কারণে 99% নম্বর লাভ করে এক অভিলেখ সৃষ্টি করেছে এইগৰাকী মেঘাশ্রী বৰাই। মই মেঘাশ্রী তোমাক স্বাগতম জানাইছো আর প্রথমতে অভিনন্দন জানাইছো। আজি এক ইতিহাস, এক বুরুঞ্জি তুমি সৃষ্টি করেছা আজির দিনট। আজি তুমি নারায়ণপুরের গৌরব, কিন্তু এই মুহূর্তত তুমি এটা নারায়ণপুরের অকল গৌরব নহয়, তুমি অসমৰ গৌরব, অসমৰ সম্পদ হয়ে আছা। আজি যে তোমার সাফল্য একেলগে মই দেখিছো, তোমার চকুত চকুপানি, মুখত হাঁহি। খুব কম সংখ্যক মানুষের জীবনত এনেকুৱা কিছু মুহূর্ত আহে যিবিলাক গোটেই জীবনের কারণে স্মরণীয় মুহূর্ত হয়ে রয়। তোমার কারণে সাগে আজি এই মুহূর্তত এই মুহূর্তখিনি তেনেকুৱা এটা সময় যেটো গোটেই জীবনের কারণে তোমার স্মরণীয়, তোমাক বগা কাপড়ে নঢকালেকে তোমার সাগে আটাইতকৈ বেছি চকুর আগত জিলিকি থকা মুহূর্তটো এতিয়ালৈকে, অনাগত সময়ত মই নাজানো এইখিনিয়েই হব, হয়নে নহয়? আজি তোমার সাফল্যের মূলত তুমি এটা কাক কি কবা? প্রথমতে মোর মা, ইয়ার পিছতে মোর স্বর্গীয় দেউতা, তারপর মোর বা, আর ইয়ার পিছতে সনিকেতনের সমগ্র আচার্য আচার্যা সকল, আর ইয়ার উপরে মোক ঘরুয়াভাবে যখন শিক্ষকে সহায় করেছিল তেওঁলোকক মই সফলতার বাবে ধন্যবাদ জানাইছো। সকলে এখিনি সময়ত একটা প্রশ্ন করে, সেই প্রশ্নটি ময়ও তোমাক করব বিচারিছো। ক্লাস এইট মানের পর হাইস্কুল শিক্ষান্ত পরীক্ষার কারণে সকলো সাজু হয়, যিবিলাক খুব মেধাবী ছাত্র ছাত্রী তেওঁলোকক মেট্রিক বা হায়ার সেকেন্ডারিত স্থান লাভৰ কারণে অভিভাবক সকলে এটা তাগিদা দিয়ে, আর যিসকল মেধাবী ছাত্র ছাত্রী তেওঁলোকে নিজেও এটা সপোন দেখে যে কেনেকৈ মই যদি স্থান লাভ কৰিব পাৰো। CBSEৰ ক্ষেত্ৰত বেলেগ, কিন্তু সেবা বা উচ্চতর মাধ্যমিক শিক্ষা সংসদৰ যিবিলাক অধীনৰ ছাত্র ছাত্রী থাকে, বিদ্যালয় থাকে, শিক্ষানুষ্ঠান থাকে, তেওঁলোকে এটা স্বপ্ন দেখে স্থান লাভ কৰাক লৈ। তুমি নিজে স্থান লাভ কৰাক লৈ স্বপ্ন দেখিছিলানে? আৰু তোমাৰ মা বা তোমালোকৰ বিদ্যালয়খনৰ প্রধান আচার্যকে প্রমুখ্য করে যখন শিক্ষক শিক্ষয়িত্রী আছে, তেখেতসকলৰ এই ক্ষেত্রত চিন্তা কেনেকুৱা আছিল? সপোনটো মই দেখিছিলোঁ, আৰু মোৰ লগত যিসকল ব্যক্তি জড়িত আছে, যিসকলে মোক জানে, তেওঁলোকেও এই আশাটো কৰিছিল। সেইকাৰণে মই ভাবিছিলোঁ যে তেওঁলোকৰ এই আশাক মই নিৰাশাত পৰিণত কৰিব নোৱাৰোঁ, আৰু সেইকাৰণে মই চেষ্টা কৰিব লাগিব। আৰু এটা দহজনৰ ভিতৰত এটা স্থান লাভ কৰাটো মোৰ সপোন আছিল সদায়। যেতিয়া মই ক্লাছ 7-8ত আছিলোঁ তেতিয়াৰ পৰাই সপোনটো মোৰ মনত গঢ় লৈছে। 7-8 মানৰ পৰাই তুমি কি কাৰণে স্থান লাভ কৰাৰ সপোন দেখিছিলা? কারণ সকলে মোক প্রতি ইমান আশা করেছে, সকলে ভাবিছে যে মই কিবা এটা কৰিব পাৰিম, তেওঁলোকৰ নাম উজ্বলাব পাৰিম। ইয়াৰ উপৰিও মোৰ নিজৰো কথা আছে যে প্ৰথম স্থান প্ৰাপ্ত, এই দহটাৰ ভিতৰত স্থান প্ৰাপ্ত গৰাকী কিমান গৌৰৱান্বিত হয়, কিমান তেওঁলোকৰ লগত জড়িত সকলে তেওঁ কিমান ভাল পায়, মানে সেইকাৰণে সেইটো দেখিছিলোঁ। তুমি তেনেকৈ সপোন দেখিছিলা, আজি তুমি বিদ্যালয়খনত এক অভিলেখ রচনা কৰিলা। 96 চনত এই বিদ্যালয়খন স্থাপন করা হয়েছিল, আজিলৈকে কোনেও স্টেণ্ড করা নাছিল, কোনো স্থান পোৱা নাছিল, আর তুমি প্রথমবার স্থান পাইছা, তাতে আকৌ তুমি প্রথম স্থান দখল করেছা। স্বাভাবিকতেই এই তোমার কারণে একটা বেলেগ মুহূর্ত, তুমি ভাবিছিলানে এনেকৈ এই বিদ্যালয়খনত এনেকুৱা এটা তুমি অভিলেখ সৃষ্টি কৰিবা বুলি, প্রথম হবা বুলি? মই সপোন দেখিছিলোঁ আৰু মই ভাবিছিলোঁ যে প্ৰথম স্থান লাভ কৰিলে আচলতে কেনেকুৱা লাগিব পাৰে, সেইটোকে ভাবিছিলোঁ মই। কিন্তু তাৰপিছতো মই ভাবিছিলোঁ যে মই দহজনৰ ভিতৰত এটা স্থান দখল কৰাটো মোৰ এটা আশা আছিল, আৰু তাৰ কাৰণে মই চেষ্টা কৰিছিলোঁ, কিন্তু প্ৰথম স্থান দখল কৰিমেই বুলি মই কেতিয়াও ভবা নাই। আজি তুমি 99% নম্বৰ লাভ কৰিছা, অৰ্থাৎ তোমাৰ 6 নম্বৰহে থাকিলে, তুমি 10% হৈ গ'লাহেঁতেন। এতিয়া তোমাৰ কিবা আক্ষেপ আছে নে আটাইতকৈ বেছি তুমি আনন্দিত? কোনো আক্ষেপ নাই, মই আনন্দিত হৈছোঁ যে মোৰ অসমীয়া আৰু হেৰিয়াৰ ইংলিছত 3-3 কমিছে, সেইকাৰণে মই আগতে সবকে কৈছিলোঁ যে মোৰ লিটাৰেচাৰ ছাবজেক্টত মোক কাটিব পাৰে নম্বৰ, সেইটো মই ভাবিয়ে লৈছিলোঁ আগতীয়াকৈ, সেইকাৰণে মোৰ এতিয়া কোনো আক্ষেপ নাই।
তুমি নিজে পুরা এটু সিওর হৈছিল মোটামুটি যে লিটারেচার সাবজেক্ট গিতা তোমার অকনমান করবাত কিবা কমিব পারে বলি তুমি মানে গম পাইছিলা কিন্তু বাকি সাবজেক্ট তোমার পুরা ফুল কনফিডেন্স মানে বিশ্বাস পুরা আছিল তোমার পুরা বিশ্বাস বলে মা কব নখুজো যেতিয়া আমার পরীক্ষা দি ঘরে গৈছিল তেতিয়া আমি ভাবিছো মো পরীক্ষাটো ভাল হৈছে আর মই আশা কৰিছিলোঁ যে মই এটা এখ পাব পাৰিম কিন্তু এটু ফুল কনফিডেন্স বলে মই কব নিবিচাৰো আর যে 99% যে তুমি নম্বর আজি পালা পরীক্ষা দিয়ার পিছত তুমি তেনেকে ভাবিছিলা নে 99% নম্বর লাভ করিবা বলি না ভাবা আমার 95% মান আশা করেছিল তুমি আশা করাতকে মানে বেশি পালা হয় ঠিক আছে মই আকৌ কথা পাতিম তোমার লগত এই মুহূর্তত মোর লগত যে গুড়াকি বিদ্যালয়খনের প্রধান আচার্য তেখেত আছে মই তেখেতর পৰা অকনমান কিবা কিবি জনার চেষ্টা করিম প্রথমতে মই আপোনাক অভিনন্দন জনাইছো আর শুভেচ্ছা জনাইছো যে প্রথমবারের কারণে বিদ্যালয়খনত স্থান পালে তাতে আকৌ আপনার প্রথম স্থান দখল করেছে সচাকই এটা খুব ভাল লগা কথা আর আপনার কারণে খুব গৌরবর কথা এই স্থান পোৱাৰ নেপথ্যত তেওঁ কৈছে যে তেওঁ নিজৰ মাক স্বৰ্গীয় দেউতাক বায়েক আর বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্রী তথা প্রধান আচার্যক তেওঁ এটা কৃতিত্ব দিছে এই মুহূর্তত আপনার কবলগীয়া কথা কি হব প্রথমতে আমি মই প্রতিদিন টাইমৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভেচ্ছা জনাইছোঁ আমি আসলে যথেষ্ট সুখী এইটো কথা কারণে যে তাই যে কিবা এটা মানে ভাল ফলাফল কৰিব এই কথাটো আমি মই দশম শ্রেণীতে নহয় মই অষ্টম শ্রেণীর পৰাই জানো আৰু আমি তথা বিভিন্ন যিবিলাক বিডি পৰীক্ষা এই বিডি পৰীক্ষাবিলাকত তাই শিক্ষার্থীরে প্রথম স্থানেই পায় গতিকে আমি তেতিয়াৰ পৰা আসলতে মই তেওঁলোকৰ ঘৰখনৰ লগত অকমান ঘনিষ্ঠভাৱেও আছিলোঁ দেউতাকৰ লগতো মোৰ যথেষ্ট ভাল আছিল গৈ খা খবৰ কৰোঁ আৰু তেওঁৰ পঢ়া শুনা খা খবৰ মই কৰিছোঁ আৰু কি কি বিষয়ত তেওঁ অসুবিধা পায় সেই অসুবিধাখিনি দূৰ কৰিবৰ কাৰণে বিদ্যালয়খনৰ প্ৰধান হিচাপে মই সদায় তেওঁক যত্ন দি আহিছোঁ আৰু তেওঁ এই ফলাফলৰ কাৰণে অৱশ্যে প্ৰথম হ'ব বুলি মই ভবা নাছিলোঁ কিন্তু দহটাৰ ভিতৰত যে আহিব এইটো মই নিশ্চিত আছিলোঁ আৰু সেই ফলাফলৰ কাৰণে আমাৰ এই অঞ্চলটোৰ লগত আমাৰ গোটেই লখিমপুৰ জিলাৰ লগত তথা আমাৰ আচাৰ্য আচাৰ্যসকলৰ কৃতিত্বৰ লগতে শিশু শিক্ষা সমিতি অসমৰ দ্বাৰা পৰিচালিত আমাৰ এই বিদ্যালয়খনৰ পৰা তেওঁ যি কৃতিত্ব অৰ্জন কৰিলে তাৰ কাৰণে আমি সকলোলৈকে গোটেই অসমবাসীৰ ওচৰত আমি শিশু শিক্ষা সমিতি অসম আমি কৃতজ্ঞ হৈ ৰ'ম আৰু তেওঁক আমি যথেষ্ট ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ইয়াৰ পূৰ্বে নাৰায়ণপুৰ অঞ্চলৰ পৰা প্ৰথম হোৱা নাই বিহপুৰীয়াৰ পৰা হৈছে লখিমপুৰৰ পৰা হৈছে কিন্তু এই সমগ্র নারায়ণপুর অঞ্চলটোত এতিয়ালৈকে হোৱা নাছিল এইখন নারায়ণপুর উচ্চতর মাধ্যমিক বিদ্যালয় আপনার নিচেই কাষত দ্বিতীয় স্থান এইখন বিদ্যালয়ের পৰা পাইছিল আমি যিমান দূর জানো কিন্তু এই অঞ্চলটোত প্রথম তেনেকে হোৱা নাছিল চাগে আপোনাৰ বিদ্যালয়খনে প্ৰথমবাৰতেই প্রথম স্থান পাইছে আৰু সামগ্রিকভাবে যিটো রিজাল্ট আপোনাৰ বিদ্যালয় বা নারায়ণপুর অঞ্চলৰ যিটো শিক্ষাৰ যিটো মান এগৰাকী শিক্ষক হিচাপে আপোনাৰ দৃষ্টিত কেনেদৰে ধৰা পৰে আচলতে তেওঁ যিটো স্থান গ্ৰহণ কৰিলে প্ৰথম স্থান যিহেতু পালে আচলতে নাৰায়ণপুৰ অঞ্চলত এতিয়া শিক্ষাৰ মানদণ্ডটো যথেষ্ট এটা উন্নত মানদণ্ড আছে ইয়াত বহুকেইখন বিদ্যালয়ত শিক্ষাৰ প্ৰতি যথেষ্ট আগ্ৰহ কৰি যথেষ্ট শিক্ষাৰ্থীক তেওঁলোকে শিক্ষা প্ৰদান কৰিবলৈ সক্ষম হৈছে আৰু এটা ভাল শিক্ষাৰ কাৰণে এটা ভাল পৰিৱেশ ইয়াতে আছে অকল আমাৰ বিদ্যালয় আমাৰ নিকেতনখনেই নহয় আৰু কেইবাখনো বিদ্যালয় আছে যিকেইখনে শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা আগবঢ়াই আহিছে আৰু মই তেখেতসকললৈও এই মুহূৰ্ততে অকণমান ধন্যবাদ জ্ঞাপন কৰিলোঁ যিহেতু মোৰ এখন বিদ্যালয়ৰ প্ৰধান গতিকে যিসকল প্ৰধানে আমাৰ গোটেই অঞ্চলটো শিক্ষাৰ ক্ষেত্ৰত উজ্বলাই তুলিবৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ আমি অতি সুখী যে 99% লৈ পেলাই তেওঁ যে তেওঁ আমাৰ এই বিদ্যা অঞ্চলটোৰ যে এটা গৌৰৱ কঢ়িয়াই আনিলে আমি শিশু শিক্ষা সমিতি অসমৰ আদৰ্শত পৰিচালিত হৈ এনেকুৱা এটা ভাল ৰিজাল্ট কৰিব পৰাৰ কাৰণে আমি প্ৰথমতে আচলতে তেওঁৰ ওচৰত আমি যথেষ্ট শুভেচ্ছা প্ৰদান কৰাৰ লগতে আমি কৃতজ্ঞতাও জ্ঞাপন কৰিছোঁ এইবাৰ আপোনাৰ বিদ্যালয়খনৰ ফলাফল সামগ্ৰিকভাৱে কেনেকুৱা আমাৰ বিদ্যালয়ৰ ফলাফল এবাৰ আমাৰ 100% হৈছে 100% পাছ কৰিছে 11 জনে ডিষ্টিংচন পাইছে 9 জনে ষ্টাৰ পাইছে 9 জনে ফাৰ্ষ্ট ডিভিজন পাইছে 6 জনে ছেকেণ্ড ডিভিজন পাইছে সকলোৱে আমাৰ বিদ্যালয়ৰ পৰা 100% উত্তীৰ্ণ হৈছে মই ধন্যবাদ জনাইছোঁ মই মাক আছে যিহেতু এই মেধাৱী ছাত্ৰীগৰাকীৰ যিগৰাকী সুদক্ষ মাতৃ তেওঁ কৈছে যে মাকৰ অৱদান যথেষ্ট আজিৰ দিনটোত দেউতাক স্বৰ্গগামী মাত্ৰ কেইদিন বৰ বেছিদিন হোৱা নাই কেইদিনমানৰ পূৰ্বে তেখেত
আমার মাজৰ পৰা আঁতৰি গৈছে কিন্তু মাতৃৰ নেতৃত্বতেই সকলোখিনি সম্ভৱ হৈছে আজিৰ দিনত সেইগৰাকী সুযোগ্য মাতৃ আমাৰ লগত আছে মই বাইদেউ আপোনাক প্ৰথমতে অভিনন্দন জনাইছো দুখৰ মাজতো কেতিয়াবা কিছুমান সুখবৰ আহে যিবিলাকে মানুহক এটা অনন্য অনুভূতি দিয়ে মই প্ৰথমতে আপোনাৰ এই মুহূৰ্তৰ অনুভৱটো জানিব বিচাৰো কেনেকুৱা লাগিছে এতিয়া নমস্কাৰ প্ৰতিদিন টাইমৰ মুখ্য সম্পাদককে প্ৰমুখ্য কৰি প্ৰতিদিন টাইমৰ সকলো কৰ্মচাৰীলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতসকলে যে আহি আমাৰ এই নিকেতনখনত আহি আমাৰ লগত যোগাযোগ কৰি পেলাই যিখিনি অসমবাসী ৰাইজক মানে অনুপ্ৰাণিত কৰিছে আনন্দৰ ভাগ দিছে তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ ইয়াৰ পূৰ্বে প্ৰথম লখিমপুৰ জিলাৰ পৰা ঈশ্বৰ প্ৰসন্ন হাজৰিকাই যতদূৰ সম্ভৱ ফাৰ্ষ্ট ষ্টেণ্ড কৰিছিল তাৰ পৰৱৰ্তী সময়ত বিহপুৰীয়া অঞ্চলৰ পৰা ফাৰ্ষ্ট ষ্টেণ্ড কৰিছে আজি এই গোটেই অঞ্চলটোৰ ভিতৰত নাৰায়ণপুৰ বিশেষকৈ বৃহত্তৰ নাৰায়ণপুৰ অঞ্চলটোৰ ভিতৰত মেট্ৰিকত প্ৰথম ষ্টেণ্ড কৰা মানে ফাৰ্ষ্ট ষ্টেণ্ড যিটো পজিশ্যন ফাৰ্ষ্ট পজিশ্যন পোৱা আপোনাৰ সন্তানেই চাগে একমাত্ৰ স্বাভাৱিকতে আপুনি এই ক্ষেত্ৰত গৌৰৱান্বিত আজি তাইক লৈ আপুনি কি সপোন দেখিছে অনাগত দিনত কি সপোন দেখিছে তাইক কেনেধৰণৰ আপুনি মানুহ কৰাৰ স্বপ্ন দেখিছে প্ৰথমতে মই তাইক এগৰাকী সুনাগৰিক হিচাপে গঢ়ি তুলিবলৈ চেষ্টা কৰোঁ সদায় কৈ আহোঁ তাইক যে সদায় মিছা প্ৰবঞ্চনাৰ আশ্ৰয় নল'বা ঠক কাকো মিছা কথা নক'বা কেতিয়াও ফাঁকি নিদিবা জীৱনত সদায় কৰ্তব্য পৰায়ণতা হ'বা দায়িত্ববোধটো মানি ল'বা সময়ৰ প্ৰতি নিক্ষেপ সময়ৰ প্ৰতি মানে ভাল এটা দৃষ্টি ৰাখিবা যাতে সময়বোৰ অভাৱত এক পলো যাতে বিনষ্ট নহয় তাৰ কাৰণে তুমি সদায় সচেতন হৈ থাকিবা এইখিনি কথা মই তাইক সদায় কৈ আহিছোঁ আৰু এজন সফল নাগৰিক হিচাপে দেশৰ ভৱিষ্যত ধৰণীৰ হিচাপে গঢ়ি তুলিবলৈ মই আপ্ৰাণ চেষ্টা কৰিম মেঘাশ্ৰী তুমি এতিয়া কি তুমি ক'ত পঢ়িবা আৰু তোমাৰ ভৱিষ্যত পৰিকল্পনা কি মই বৰ্তমান দৰং কলেজতে বিজ্ঞান শাখাত ভৰ্তি হ'ম বুলি ভাবিছোঁ আৰু ইয়াৰ ভৱিষ্যত পৰিকল্পনা আছে যে মই এগৰাকী সফল চিকিৎসক হ'ব বিচাৰোঁ তুমি দৰং কলেজত পঢ়াৰ কিয় সপোন দেখিছা দৰং কলেজখনে মানে মোক সদায় আকৰ্ষণ কৰি আছে তাত ধৰক ল'ৰা ছোৱালীৰ প্ৰতিভা বিকাশৰ কাৰণে এটা প্লেটফৰ্ম পোৱা যায় লাগিলে যেনেকুৱাই নহওক আৰু কলেজখনৰ এটা সাংস্কৃতিক ঐতিহ্য আছে এটা ইতিহাস আছে কলেজখনৰ সেইকাৰণে মানে দৰং কলেজে মোক সদায় আকৰ্ষণ কৰি আছে প্ৰিয় দৰ্শক মোৰ ভাল লাগিছে মেঘাশ্ৰীয়ে মই পঢ়া কলেজখনতেই পঢ়াৰ সপোন দেখিছে যিহেতু এটা সাংস্কৃতিক চেতনা আছে বুলি কৈছে মোৰ আটাইতকৈ ভাল লাগিছে কিয় দৰং কলেজত যিসকল পঢ়িছে তেওঁলোকেহে গম পায় দৰং কলেজৰ কেনেকুৱা পৰিৱেশ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ নালন্দা বুলি কোৱা হয় দৰং কলেজক এটা সময়ত কটন কলেজত যিসকলে পঢ়াৰ স্বপ্ন দেখিছিল পৰৱৰ্তী সময়ত কিন্তু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ বহু মেধাৱী ছাত্ৰ ছাত্ৰীয়ে কটন কলেজতকৈ দৰং কলেজক বেছিকৈ অগ্ৰাধিকাৰ দিয়ে বা দৰং কলেজত পঢ়াৰহে স্বপ্ন দেখে এতিয়াও যে মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ সেই ধাৰাটো অব্যাহত আছে এইমাত্ৰ মই মেঘাশ্ৰীৰ পৰা গম পাইছোঁ কাৰণ কটনক বাদ দিওঁ বা আন আন যিবিলাক ব্যক্তিগত খণ্ডৰ ৰাজহুৱা খণ্ডৰ যিমানবিলাক এতিয়া উচ্চ শিক্ষা অনুষ্ঠান ওলাইছে সেইবিলাকত নপঢ়ি দৰং কলেজৰ প্ৰতি যিটো তেওঁ আগ্ৰহ প্ৰকাশ কৰিছে মই তেওঁক ধন্যবাদ জনাইছোঁ এই বিদ্যালয়খনৰ পৰিচালনা সমিতিৰ সভাপতিগৰাকী আছে মই তেখেতৰ এটা অনুভৱ জানিব বিচাৰোঁ খুব কষ্ট কৰি আপোনালোকে বিদ্যালয়খন প্ৰতিষ্ঠা কৰিছিল আজি সেই সফলতাটো আপোনালোকে লাভ কৰিলে আপুনি বিদ্যালয়খনৰ পৰিচালনা সমিতিৰ সভাপতিৰ দায়িত্বত আছে আপোনাৰ কাৰণেও এটা খুব গৌৰৱৰ কথা এই মুহূৰ্তত আপোনাৰ অনুভৱটো কি মই প্ৰতিদিন টাইমৰ সকলোকে মই আন্তৰিক অভিনন্দন জনাইছোঁ মই আজি সঁচাকৈ খুব মানে গৌৰৱ অনুভৱ কৰিছোঁ ভাষা নাই বুজাবৰ কাৰণে এটা মোৰ ডাঙৰ সপোন বাস্তৱত পৰিণত হৈছে যে মোৰ কাৰ্যকালৰ দিনতে এজন এগৰাকী ছাত্ৰীয়ে অসমৰ ভিতৰত প্ৰথম স্থান পাইছে ইয়াতকৈ আৰু মোৰ কাৰণে গৌৰৱ নাই যিহেতু আমাৰ নাৰায়ণপুৰ অঞ্চল বাৰ বৈষ্ণৱৰ জন্ম জেগা মহাপুৰুষ মাধৱদেৱৰ জন্ম জেগা গতিকে মই ভাবোঁ গুৰুজনৰ কৃপা দৃষ্টি পৰিছে আৰু মই সদায় ছাত্ৰ ছাত্ৰীসকলক কৈ থাকোঁ যে পৃথিৱীত নোৱাৰা কাম একো নাই কাৰণ মই তোমালোকৰ যি পৰিচালনা সমিতিৰ সভাপতি দায়িত্ব লৈছোঁ মই এখন ভৰিয়ে মোৰ জীৱনত বহুত সংগ্ৰাম কৰি মই আগুৱাই গৈছোঁ আৰু প্ৰতি মুহূৰ্ততে মই সফলতা লাভ কৰিছোঁ আৰু মই এখন গাড়ীয়ে মই এটা ভৰিয়ে মই গাড়ী চলাই থাকোঁ আৰু গতিকে তোমালোকৰ স্কুলত যিকেইটা কিতাপত লিখা কথাকেইটা 100% তোমালোকে পাব নোৱাৰা কি কথাত আছে তাৰপাছত তেওঁলোকক পৰীক্ষাৰ মই 15 দিনৰ আগতো তেওঁলোকক বুজাইছোঁ যে তোমালোকে হিন্দী চিনেমা চাইছা নায়ক চিনেমাখন চাইছা অনিল কাপুৰ এদিনৰ কাৰণে মুখ্যমন্ত্ৰী হৈ গোটেই ৰাজ্যখনত তেওঁ মানে বেলেগ কৰি দিছিলে গতিকে তোমালোকে আৰু বহুদিন আছে এদিনত যেতিয়া এজন CM ৰূপ লৈ পেলাই তেওঁ ইমানখিনি পৰিৱৰ্তন কৰিব আহিছে তোমালোকে কিয় নোৱাৰিবা মই প্ৰতি মুহূৰ্ততে তেওঁলোকক সেইটো মানে অনুপ্ৰেৰণা দি আহিছিলোঁ আৰু আজি মেঘাশ্ৰীয়ে যেতিয়া প্ৰথম স্থান মই প্ৰথম স্থান পাবলৈ ভবা নাছিলোঁ কিন্তু 10টাৰ ভিতৰত এটা স্থান পাব বুলি মোৰ দৃঢ় বিশ্বাস আছিলে কিন্তু আজি প্ৰথম স্থান পোৱাৰ কাৰণে সঁচাকৈ মোৰ লগতে মই বিদ্যালয়খনত এটা ডাঙৰ গৌৰৱ অনুভৱ কৰিছোঁ আৰু তাৰ লগতে আমাৰ নাৰায়ণপুৰ বাৰ বৈষ্ণৱৰ জন্ম জেগা মহাপুৰুষ মাধৱদেৱৰ জন্ম জেগা গোটেই সমগ্ৰ নাৰায়ণপুৰবাসী অঞ্চলৰ ৰাইজেই
মানে গৌৰৱবোধ কৰিছে বুলি মই ভাবিছোঁ। আৰু লগতে মেঘাশ্ৰীয়ে যিটো কৈছে যে তেওঁ পৰৱৰ্তী শিক্ষা অনুষ্ঠান দৰং কলেজত ল'ম বুলি ভাবিছে, মই অতিশয় সুখী, কাৰণ দৰং কলেজৰ এটা ঐতিহ্যমণ্ডিত এটা নাম আছে। আৰু তাতে এটা ডাঙৰ কথা কি, ভগৱান কৃষ্ণৰ নাতি অনিৰুদ্ধ তেওঁ শহুৰৰ মানে চহৰ, গতিকে সেইখনৰ পৰাও আমাৰ ধৰ্মীয় দিশতো এটা ঐতিহ্যমণ্ডিত এটা আমাৰ হেৰি আছে, মানে লেখত ল'বলগীয়া জেগা। গতিকে তাত যেতিয়া তেওঁ মানে নামভৰ্তিকৈ দৰং কলেজত পঢ়িম বুলি আশা কৰিছে, মোৰ ফালৰ পৰা মই আন্তৰিক অভিনন্দন জনাইছোঁ। পৰমপিতা পৰমেশ্বৰে তেওঁক ভৱিষ্যত মানে পঢ়া ক্ষেত্ৰত যাতে সকলো ক্ষেত্ৰতে সফলতা লাভ কৰে, আগবঢ়াই নিব পাৰে, এইখিনিকে মই জনাইছোঁ। আৰু মই যিখিনি মানে অনুভৱ কৰিছিলোঁ যে এই বিদ্যালয়খনৰ কাৰণে মোৰ এটা ডাঙৰ কথা, মই যিদিনাখন প্ৰথম কাৰ্যভাৰ গ্ৰহণ কৰিছোঁ, কাৰ্যভাৰ গ্ৰহণ কৰাৰ দিনাখনেই ৰাতি বতাহ ধুমুহা আহি ওপৰৰ মহলটো গোটেই ভাঙি লৈ গুচি গ'ল, একো নাছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ ভাগ্য ভাল মানে ছাত্ৰ ছাত্ৰী নাছিলে দিনত নহ'লে, আৰু তৎমুহূৰ্ততে মই নিজাববীয়াকেই সেইখিনি মই ব্যৱস্থা কৰি ছাত্ৰ ছাত্ৰীখিনি পঢ়াৰ সুবিধা কৰি দিছিলোঁ। আৰু প্ৰতি মুহূৰ্ততে মই কৈছোঁ যে যিমান ছাত্ৰ ছাত্ৰী আছে মোৰ নিজৰ সন্তানৰ নিচিনা, মই তোমালোকৰ ওপৰত মানে মোৰ এটা আশা আছে, মোক যেতিয়া এই বিদ্যালয়খনত সভাপতি দিছে মই নিষ্ঠাৰে মানে কামত আগবাঢ়ি যাম, মোক মাত্ৰ তোমালোকে একো দিব নালাগে, যে এটা সফলতা দিয়া মোক এই বিদ্যালয়খনৰ পৰা, তোমালোকৰ ছাত্ৰ ছাত্ৰীৰ মাজত যদি ষ্টেণ্ড কৰি অসমৰ ভিতৰত যদি এটা সুনাম কঢ়িয়াই আনিব পাৰে তাতকৈ মোক আৰু একো নালাগে। আৰু লগতে মই এটা ঘোষণা দিছিলোঁ যে যিকেইগৰাকী ছাত্ৰ ছাত্ৰীয়ে যদি অসমৰ ভিতৰত দহটাৰ ভিতৰত স্থান লাভ কৰে মই প্ৰত্যেককে 10,000 টকাকৈ মই জলপানী দিম, মানে মোৰ ফালৰ পৰা মই এইটো পুৰস্কাৰ হিচাপে মই ঘোষণা কৰিছিলোঁ। আজি মই সঁচাকৈ মই কৈছোঁ যে তোমালোকে যদি 10 জনেও যদি ল'ব পাৰা মই 1,00,000 টকা দিম, লাগিলে মোৰ গাড়ী এখন মই বিক্ৰী কৰি দিম পইচা নাথাকিলে। মই ইমান পৰ্যন্ত তেওঁলোকক মানে অনুপ্ৰেৰণা জনাইছিলোঁ। কিন্তু এতিয়া মোৰ এটা অনুভৱ হৈছে, মই মেঘাশ্ৰীক 10,000 টকা মোৰ ফালৰ পৰা মই মানে পুৰস্কৃত কৰিমেই, কিন্তু অসমৰ ভিতৰত যেতিয়া প্ৰথম স্থান পালে মই ডাবল কৰিম বুলি মই মনত ভাবিছোঁ। ধন্যবাদ, সেইটো মানে স্পেচিয়েলকৈ বিশেষভাৱে মই সেইটো এটা মোৰ ফালৰ পৰা পুৰস্কাৰ আগবঢ়াম। ধন্যবাদ। মই এয়া তেখেতক চিনাকি কৰি দিলোঁ সভাপতিগৰাকীক। হয়, তেখেতে যিটো কথা কৈছে এটা ভৰিৰেই তেখেতে সংগ্ৰাম কৰি আছে আৰু কিছুমান তেওঁ নিদৰ্শন দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিছে। অনিল কাপুৰৰ নায়ক ছবিখনৰ কথা কৈ পেলাই ছাত্ৰ ছাত্ৰীসকলক প্ৰেৰণা যোগোৱাৰ কথা কৈছিল। আজি এই বিদ্যালয়খনৰ যিটো সফলতা, খুব কষ্ট কৰি শিক্ষাগুৰুসকলে ইয়াত শিক্ষাদান কৰি আহিছিল, এটা চেলেঞ্জ, এটা প্ৰত্যাহ্বান গ্ৰহণ কৰিছিল। নাৰায়ণপুৰৰ ওচৰে পাজৰে বহুখিনি তেনেকুৱা ব্যক্তিগত খণ্ডতেই হওক, ৰাজহুৱা খণ্ডতেই হওক, কিছুমান শিক্ষানুষ্ঠান গ্ৰহ লৈ উঠিছে য'ত শিক্ষাৰ এটা প্ৰতিযোগিতা হৈছে, যিটো সুস্থ প্ৰতিযোগিতা। আৰু তাৰ কাৰণেই হয়তো নাৰায়ণপুৰ অঞ্চলটোৰ পৰা এতিয়া বহু মেধাৱী ছাত্ৰ ছাত্ৰী এনেকৈ ওলাই আহিছে। আজি অসমৰ ভিতৰতে প্ৰথম স্থান লাভ কৰি মেঘাশ্ৰীয়ে যিটো ইতিহাস ৰচনা কৰিছে, বিশেষকৈ 99% নম্বৰ পাই আমি আশা কৰিম অনাগত দিনতো মেঘাশ্ৰীয়ে এই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখক। মেঘাশ্ৰীৰ বায়েক জয়শ্ৰী, তেখেতো দৰং মহাবিদ্যালয়ত বৰ্তমান সময়ত অধ্যয়নৰত, বিজ্ঞান শাখাৰ পদাৰ্থ বিজ্ঞানত মেজৰ লৈ তেওঁ চতুৰ্থ ষান্মাসিকত বৰ্তমান অধ্যয়ন কৰি আছে। আৰু বায়েকে পঢ়া সেই মহাবিদ্যালয়খনতেই এতিয়া মেঘাশ্ৰীয়ে অধ্যয়ন কৰিব। আমি আশা কৰিম অনাগত দিনত দৰং কলেজতো তেওঁ সেই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিব আৰু প্ৰকৃতাৰ্থত এগৰাকী পূৰ্ণাংগ মানুহ হৈ অসমখনৰ সেৱা কৰিব, ৰাজ্যখনৰ সেৱা কৰিব আৰু এগৰাকী সুনাগৰিক হ'ব। এয়াই আমি আশা কৰিছোঁ মেঘাশ্ৰীৰ পৰা।